নমস্কাৰ সকলোকে নতুন এটা ভিডিঅ'লৈ স্বাগতম জনালোঁ আৰু আজি বনাবলৈ বুলি লৈছোঁ মাটিমাহ আৰু গাহৰি মাংস এইফালে গেছতে মাটিমাহখিনি ধুনীয়াকৈ পুতি মৰা আনিছোঁ আৰু এতিয়া মই তেল গৰম হোৱা পিঁয়াজখিনি দিলে ভাবি আছোঁ আৰু ঘৰত যিহেতু ভাত খাবলৈ বুলি কিবা এটা বনাবলৈ বুলি মায়ে সদায় দুপৰীয়া কিবা এটা বনায় আৰু গৰম গৰম ভাতৰ লগতে চব্জি অকণমান বনাই খায় আৰু আজি ঘৰতে আছোহি যেতিয়া মায়ে ক'লে কিবা এটা বনাবলৈ বুলি আৰু ঘৰত মাটিমাহ আৰু গাহৰি মাংস দুয়োটাই ধুনীয়াকৈ মিলি আছিলে আৰু ময়ো বনাওঁ বুলি ল'লোঁ আৰু এতিয়া মই ধুনীয়াকৈ তেলতে মাটিমাহখিনি আৰু গাহৰি মাংস ধুনীয়াকৈ বনাম আৰু আপোনালোকেও চাই গৈ থাককচোন আমি যিহেতু এনেদৰেই ৰন্ধা বঢ়া কৰি খায়ে থাকোঁ তাকে আপোনালোককো মইনো কি দেখাম আৰু আচলতে বৰ বেছি বিশেষ ভিডিঅ'ও দিবলগীয়া নাই আৰু যিহেতু ৰন্ধা বঢ়া কৰি খায়ে থাকোঁ আমি যিহেতু সেইটো মানুহবোৰে সদায়তো ৰন্ধা বঢ়া কামত লাগিবই লাগে আৰু তাকে অকণমান ভিডিঅ' কৰি থওঁ আৰু আপোনালোকৰ মাজত আগবঢ়াই দিওঁ আৰু যদি আপোনালোকে ভিডিঅ'বোৰ চাই ভাল পায় সকলোৱে এটা এটাকৈ লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু এতিয়া মাংসখিনি ভাজি ৰাখোঁতে মই এতিয়া বিলাহী কেইটুবোৰ কুৰাও দি দিলোঁ আৰু বিলাহীখিনি মই এতিয়া ধুনীয়াকৈ ভাজি ল'ম বিলাহীখিনি যিহেতু নাইকিয়া হৈ যাব লাগিব তেতিয়াই মই কাটিমাহখিনিও দিব পাৰিম আৰু এতিয়া বিলাহীখিনি দি ভাজি ল'ম তাৰপাছতে আলু দিম আমি যিহেতু গাঁৱলীয়া মানুহ আমি এনেদৰে খাই ভাল পাওঁ আৰু আপোনালোকে বাৰু এনেদৰে বনাই খায় নাই আৰু জুইৰ কাষত বহি বহি আৰু বতৰো ঠাণ্ডা এনেদৰে জুই কাষত বনাবলৈ ক'লে এনে বাৰু বেয়া পায় আৰু বাহিৰ মই জুইয়ে হওক বা গেছতে হওক মই বনাই ভাল পাওঁ আৰু এনেদৰে আৰু আপোনালোকক ভিডিঅ'ও কৰি দেখাবলৈ বুলি চেষ্টা কৰোঁ এখন হাতে কেমেৰা আৰু এখনতে ধুনীয়াকৈ এনেকৈ ৰন্ধা বঢ়া কৰি আছোঁ আৰু মাটিমাহ গাহৰি ফুল আলু সোৱাদ লৈ আপোনালোকে ভাল পায়নে আৰু এফালে দেখিছেনে নতুন নতুন ফুল আলুবোৰ এনেদৰে দুফাল দুফাল কৰি পেলাই খাবলৈও ভাল লাগে আৰু এফালে সোৱাদ অনুসৰি নিমখো এতিয়া এড কৰি দিলোঁ এতিয়া ধুনীয়াকৈ গৰম পানী দি দিম অকণমান পাছতে মাটিমাহখিনি ভাজি মাটিমাহ গাহৰিত আদা নহৰু বাদে বেলেগ মছলা দিলে মোৰ খাই ভাল নালাগে আৰু সেইকাৰণে আজি মোৰ ষ্টাইলতে বনাই আছোঁ একেবাৰে সাধাৰণভাৱে আমি যিহেতু এনেদৰে খাওঁ আৰু বৰ বেছি মা মছলা প্ৰতিখন শাকতে খায়ো ভাল নালাগে আৰু ইয়াত এতিয়া মই আজি মিট মছলাও এড কৰা নাই একোৱেই দিয়া নাই আৰু এতিয়া বইল কৰি থোৱা মাটিমাহখিনি অকণমান পানী কমকৈ দি মই বইল কৰিছিলোঁ আৰু এতিয়া মাটিমাহখিনি এতিয়া এনেকৈ অকণমান ভাজি ল'ম তাৰপাছতে গৰম পানী দি দিম এইফালে জুৰি একদম বিৰাট বেছি জ্বলি গৈছে বাঁহৰ জুই আৰু এতিয়া গৰম পানী অকণমান লৈ দি দিলোঁ আৰু লগে লগে উতল আহিলেই দেখিছেনে আপোনালোকে আৰু মাটিমাহ গাহৰি মাংসৰ এতিয়া উতলিব আৰু গোন্ধটো বিৰাট বেছি ভাল লাগিছে আদা নহৰু আৰু শেষত অকণমান মান ধনিয়া দি দিলেই আমাৰ আজি দুপৰীয়া ভাত আজ ৰেডি হৈ যাব আৰু এতিয়া গৰমে গৰমে মাটিমাহ গাহৰি মাংসৰ লগত ভাতখিনি চাই দিম আৰু আজি ভিডিঅ'টো আপোনালোকৰ যদি সকলোৱে চাই ভাল লাগিলে এটা এটাকৈ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আপোনালোকৰ মাটিমাহ আৰু গাহৰি মাংস কাৰ এটা প্ৰিয় সেয়াও ক'বলৈ নাপাহৰিব আৰু এইখন মান ধনিয়া কেটুকুৰামান দি আৰু আজি ভিডিঅ'টো ইয়াতে শেষ কৰিলোঁ আৰু আজিলৈ আহিছোঁ বাই